আজি আমি উলুবাৰী বেজৰ চুকৰ যিটো আমাৰ আঞ্চলিক ৰাস মহোৎসৱত যিটো মণ্ডপত আজি আধাৰশিলা কৰিলে, আধাৰশিলাৰ কাৰণে তেওঁলোকে মোক নিমন্ত্ৰণ কৰি আনিছিলে। মই নিজে বহুত কৃতাৰ্থ মানিছোঁ যে এনেকুৱা এটা জেগাত আমাৰ ৰাইজসকলে আহি পেলাই মোক যে এই অভাগিনীক এইখিনি দায়িত্ব দিলে, আৰু তাৰ কাৰণে মই নথৈ আনন্দিত আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ তেখেতসকলক। আৰু যিহেতু তেখেতসকলৰ যিটো পূৰ্বতে তেখেতসকলে অকণমান আগতে কৰিছিলে, মই সৰুতে চাইছোঁ তাত ৰাস, অলপ মাটিটো কম হয় বা ঠেক হয়, আৰু সেইকাৰণে আমাৰ এই অঞ্চলৰে এজন বিশিষ্ট ব্যক্তি প্ৰদীপ প্ৰবীণ বৰা ডাঙৰীয়া এই মাটিখিনি তেখেতসকলক ৰাসৰ এইটো মণ্ডপটোৰ কাৰণে তেখেতে দান কৰিছিলে। আৰু ৰাইজৰ বিভিন্ন বৰঙণিটোৰ সহায়ত মানে এতিয়া কথাটো হ'ল এনেকুৱা, আমি যিহেতু তেখেতসকলে ৰাইজে অকলে মণ্ডপটো কৰিব নোৱাৰে, মই সেইকাৰণে বিধায়িকা ফাণ্ডৰ পৰা মই কিছু আৰ্থিকভাৱে সাহায্য দি পেলাই এই মণ্ডপটো যাতে এটা সুন্দৰ মণ্ডপ হয় এই অঞ্চলৰ, সেইটো চেষ্টা অব্যাহত ৰাখিম। আৰু মোৰ লগতে মাননীয় সাংসদ মহোদয়কো, গৌৰৱ গগৈ ডাঙৰীয়াকো ইয়াৰ বিষয়ে অৱগত অলৰেডি কৰা হৈছে, আৰু তেখেতকো ক'ম, তেখেতেও যাতে অলপ সহায় সহযোগ আগবঢ়ায় আৰু যাতে আমাৰ এটা সুন্দৰ সম্ভাগী হয়। মই অলৰেডি বটদ্ৰৱা থানৰ লগতে জড়িত আমাৰ যিটো আঞ্চলিক ৰাসৰ স্থান আছে তাতো তেখেতসকলৰ তাত স্থায়ী মণ্ডপ ইমান দিনে নাছিলে, তাতো মই আধাৰশিলা কৰি আহিছোঁ, তাৰপৰা ইয়ালৈ আহিছোঁ। তাৰপাছত আৰু ৰাতি মোৰ উদ্বোধনী অনুষ্ঠান আছে ৰাসৰ। মই এনেও মই নাচি বৰ বেয়া নাপাওঁ, কিন্তু মানে কি এনেই নাচি থাকিব নোৱাৰোঁ, কিন্তু এই যিটো আধ্যাত্মিকতাৰ যিটো ৰাসৰ এইবিলাক নাচিবলৈ মই খুবেই ভাল পাওঁ। আৰু মই আগতেও এই যে আমাৰ ভাগৱত পাঠ হয় ৰাস্তা দি যে ভাগৱত ঘূৰায়, তেতিয়াও মই তেখেতসকলৰ লগত ৰাস্তাত নাচিছোঁ। এনেকুৱা নাচ নাচিবলৈ বৰ অসুবিধা নাপাওঁ, বাকী কিছুমান নাচ অসুবিধা পাওঁ, এইবোৰ মোৰ অভ্যাসো নাই বাৰু, এনেকুৱা নাচত মোৰ অসুবিধা নালাগে, মোৰ খুব ভাল লাগিলে। আৰে নাচ যে গোপিনীহঁতৰ লগত কৰিলোঁ, সেইটো এটা আন্তৰিক এটা হেৰি আহি যায়, আনন্দিত হৈ যাওঁ যে নিজৰ মানে তেখেতসকল যেন মোৰ বহুত আপোন, আমি একেলগে বাই ভনীৰ নিচিনা নাচিছোঁ, সেই অনুভৱটো আহি যায় আৰু সেইকাৰণে ভালেই লাগে।